So finally, apnaloke sok etia moi aji ulai goisu okonman mor baijoni ghor khale jao kiyonu duta man bule baijoni ghot pray 70 80 pun man hobo muga puise eri muga aru he muga agot edin ani khalu aji ako duta man ase jodi pam bili mo bisai jao aru botoru ba ghorot ki humai thibo hoy ki no hoy ko apnaloke sao aji video tu kenoka lage to eta arambho koru bolo kitia lahe lahe hokole ekelokot hator hat dhori ulai jao bolo ফালে জাম বুলি কলে এনেকৈ বৰখন ঝাক আহি ঘপককে ওলালে মাথাটো বেয়া হৈ যায় ভাই ৰাতিপুৱা শুই উঠিছো ঠিকেই আছে অকস্মাত ওলালো জোতা চেণ্ডেল পিন্ধি জাম বুলি কাপোৰ কানি পিন্ধি চাচোবা ভাই আহি গ'ল চিপ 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 চিপকে দীঘল ঠেঙীয়া মা কচমৰে দিমাগ খাৰাপ হৈ যাতা হে মেৰা দেখি না ৰাস্তা মে কেছে পানী পানী চব চাইড বে পানী পানী হৈ গেয়া পানী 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 চালা পানী হৈ গেয়া যি হ'ব হ'ব আদে খাই লওঁ এইবিলাক মুগাবিলাক হয় এৰি মুগা এইবিলাক কিছুমানে পকি পেলাই দিবলৈ নেপালে যে ইয়াতে লেতা বান্ধিছে নেকি এইটো আৰু এইবিলাক পাত খাই আছে এইবিলাক পকিব আৰু একদিনৰ দুদিনৰ পিছত এইটো খাই আছে পাত চব মুগা পাত এনেকৈ খাই আছে পূৰা বিজি হৈ আছে খাবৰ কাৰণে এই মুগাবিলাক ভিডিঅ'টো দেখাই দিছোঁ আপোনালোকে চাওক আৰু এইবিলাক ভিডিঅ' সঁচাকৈ চাব লাগে আমাৰ যিটো অসমীয়া পৰম্পৰাগতৰ কিছুমান নিয়ম আচলতে কিছুমানে আজিকালি এইবিলাক কাম নকৰে বা নুপুহে সেইকাৰণে এইবিলাক আজিকালি বস্তু হেৰাই গৈছে আমাৰ হাতৰ পৰা বা আমাৰ মাজৰ পৰা সেইকাৰণে এইবিলাক আপোনালোকে বুজি পাবৰ কাৰণে বা আপোনালোকে চাবলগীয়া ভিডিঅ' সেইকাৰণে আপোনালোকক দেখাইছোঁ এইবিলাক ভিডিঅ' চাওক আৰু আপোনালোকে ঘৰত এনেকৈ পোহক সেয়াই আৰু এনেকৈ শুকান খেৰ দি দিয়া হৈছে ইহঁতে লেটা বান্ধিব ইয়াতে মানে শুকান বস্তুত ইহঁতে লেটা বান্ধি ভাল পায় আৰু কি হ'ল মেইন কথাটো মানে যদি খেৰ চেৰ নাথাকে বা আপোনালোকে যিকোনো শুকান তামোল পাত নাৰিকলৰ পাত তেনেকুৱাবিলাক দিও আপোনালোকে য'ত পকা মুগাটো এৰি দিব লাগে তাতে সিহঁতে বাঁহটো ধুনীয়াকৈ সাজিবলৈ সুবিধা হয় আৰু ইয়াৰ পৰা এতিয়া চব ভাঙি দিব ন এইবিলাক ইয়াৰ পৰা চব আমি ভাঙি ভাঙি এটা এটাকৈ এৰাই দিম আৰু এৰাই পেলাই এনেকৈ ৰাখি দিম ডলাত তাৰপৰা ডলাত দি অকণমান বাহিৰৰ ৰ'দত মেলি দিয়া হ'ব তেতিয়া মুগাটো টান হ'ব বাঁহটো ভাল হ'ব মুগা বাঁহটো মানে খৰখৰীয়া হ'ব আৰু সুন্দৰ হ'ব থ' এনেকৈ বান্ধি আছে আৰু এইবিলাকে আপোনালোকে প্ৰথমতে তেনেকৈ পাত খাবলৈ দিব তাৰপিছত এনেকৈ শুকান ইয়াত দি পেলাই বস্তুটো মানে ৰাখি দিব লেতা হোৱাৰ পিছত আকৌ খুলি পিনে আপোনালোকে মানে খাব পাৰিব আৰু এই মুগাখিনি যে এই মুগাখিনি আপোনালোকে ভাবিছে যে কোনে মই পুহি আছোঁ বা মই আপডাল কৰিছোঁ কিন্তু মই নহয় এই মুগাবিলাক একদম সৰুৰে পৰা পূৰা যতন কৰি থাকে আমাৰ এজনী বাই চাওক কিমানমান আছিলে মুগা কৈ আছোঁ হেৰি হ'ল এইপিনে সত্তৰ আশী নব্বৈ বহুত হ'ল তাৰপিছত এতিয়া আকৌ ভাঙি পিনি থৈছো ষাঠি ষাঠি সত্তৰ বহুত চৈধ্য এশ চল্লিছ এনেকৈ মানে মুগাল এটা পুহিছে পুহিছে এইটোৱে হৈছে এৰি মুগা লেটা আৰু ইয়াৰ ভিতৰতে থাকে লেটাটো মই দেখাম আপোনালোকৰ আগত এইফালে চাওক ইমান সুন্দৰকৈ এনেকৈ মেলি থৈছে এইবিলাক এনেকৈ মেলি থৈছে চাওক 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 এই কি কাৰণে মেলি থৈছে এনেকৈ নহ'ব এনে মানে মেলি থোৱা কাৰণটো হৈছে এইটো বস্তুটো শুকাবলৈ অলপ ভিজা ভিজা হৈ আছে মানে এই শুকাবৰ কাৰণে এনেকৈ মেলি দিছে এনেকৈ যিটো শুকান পাতত জালি বনায় মানে য'ত সিহঁতি লেটা বনায় সেই লেটা বনোৱা বাকচ মানে ঘৰটোৰ পৰা এটা এটাকৈ এৰাই পেলাই এনেকৈ ৰাখি দিছে বস্তুটো অলপ শুকান হ'ব শুকান হোৱাৰ পিছতহে ইয়াক আমি মানে ইয়াৰ পিছৰ পৰ্যায়ৰ কামত আমি আগবাঢ়িম আৰু কেনেকৈ এৰাইছে বা ক'ত বান্ধিছে আপোনালোকে নিশ্চয় সেইটো জানে বা যিসকলে নেজানে সেইটোও দেখাম আপোনালোকে চাব তাতো যে এতিয়া দেখাই আছোঁ আপোনালোকক এইটো আমি খাম মানে কিন্তু খাবলৈ হ'লে ইয়াক কেনেকৈ খাব লাগে কি কৰিব লাগে মই সেইটোও দেখাই দিছোঁ এই এই মুখৰ এই বাটটো এইফালে যি দুফাল থাকে এফালে মুখ থাকে সেই মুখৰ ফালে খোলা হ'ব
আৰু এটা খুলি দেখাই দিছো ৰব এই তুলেতা স জিন্দা হয় হুম জিন্দা হয় এই দেখ খাই মস্তি লাগে এই মুগা লেটাটোৰ কাৰণে মানুহে পাগল হৈ যায় ভাই পাগল হৈ যায় চব কিহৰ নিচিনা লাগিছে চাওকচোন ইমান সুন্দৰ এইটো ইয়াক এতিয়া আমি খাব লাগিব এনেকৈ চবতে ইয়াতে সোমাই আছে মানে এতিয়া চব দেখাই দিলোঁ আৰু আপোনালোকে খাই যদি আহি যাওক আমি এতিয়া খামে আৰু লগত সাঁজ আছে ৰহি সাঁজৰ লগত এনেকুৱা আমি ফ্ৰাই কৰি ল'ম আৰু পূৰা দিম আৰু এতিয়া লেটাটো মানে কেনেকৈ উলিয়াই লেটাটো অথনি মানে মই যি ঘৰত মুগা পুহি আছে সেইটো হৈছে আমাৰ বাইহেঁতৰ ঘৰ আৰু সেয়াহে মই লেটা মানে তাৰ পৰাই দুটামান লৈ আহিছোঁ আৰু হয়তো আপোনালোকে বহুলোকে নাজানে একচুৱেলি মুগাটো আৰু লেটাটো এটা মানে বাঁহটো একচুৱেলি চব ভালকৈ বইল কৰি ল'ব লাগে ডাঙৰ কেৰাহী এখনত তেতিয়া আৰু ভাল হয় এইটো ওলাই গ'ল দেখিছে না কেনেকৈ পিৰিক পৰাক কৰি আছে আৰু এইকেইটা উলিয়াইছোঁ আৰু উলিয়াবলৈ আছে মানে উলিয়াই থাকিম আৰু এতিয়া চাই থাকক কিন্তু একচুৱেলি এইখিনি বইল কৰি ল'লে ভাল হয় বইল কৰি ল'লে মানে এইটো কোমল হয় সূতাটো আৰু এইটো মুখটো মেলিবলৈ ভাল হয় তেতিয়া মুগাটো সিজি যায় আৰু সেনেকৈ বইল কৰি ডাইৰেক্ট খাই দিব পাৰি যদিহে তেনেকৈ নাখায় বহুলোকে কিন্তু আমিতো চক ভাগে খাই দিওঁ কেঁচাকৈও খাই দিওঁ বইল কৰিও খাই দিওঁ ভাজিও খাই দিওঁ কিন্তু সাঁজৰ লগত বেছি ভাল খাবলৈ ফ্ৰাই কৰি দুপিচ দুপিচ কৰি এনেকৈ উলিয়াই আৰু মুৰুক মুৰুক চুবাই থাকা আৰু সেয়েহে আজি মই বইল কৰি লোৱা নাই আগত এদিন বইল কৰি খালোঁ কিন্তু আজি মই এনেকৈ খাই দিছোঁ আৰু এইটো চাওক আপোনালোকে দেখাই দিবা এনেকৈ লৈও খাই দিব পাৰি চুপাও দেখাই দিবা মই খাই কেনেকে দেখাইছো সেইটো দেখিছো এনেকে ললে আপুনি যিসকলে খাব নাজানে জিন্দাকে খাং গলেও পাৰিব কেঁচাকে খাং গলেও পাৰিব আমি আৰু এনেকে লওঁ আৰু চেলাই লৈ পেলাই ডাইৰেক্ট মুখত ভৰাই দিওঁ এনেকে এনেকে কিন্তু বইল কৰি একদম পিচ পিচ কৰি পিনে সাজলত আৰু তামাম মস্তি আৰে মজা যোৱাটোতো জামে ভাই এতিয়া ফাইনেলি যিয়ে নহওক যিয়ক বাইঘৰ পৰা দি পঠিওৱা কেইটামান লেটা গুটি লৈ আৰু লগত কোমোৰা ভাজিখন আলুৰ লগত সুন্দৰকৈ বনাই তাৰ আগতে ভাতকেইটা খাওঁ বুলি এটা গাঁৱৰে মোৰ মানে কি নিজৰ ঘৰত লাগি থকা এটা ভোট জলকীয়া কাষতে লৈ আৰু এই তৃপ্তিৰে এসাঁজ ইচ ৰাম খাওঁ খাওঁ বাৰু নালাগেনে আপোনালোকে কেনেকৈ চাই আছো মা কচম ৰে পকা জালিকাটো ভাঙি লওঁ ৰাইজসকল আপোনালোকে চাই থাকক মই এতিয়া আৰম্ভহে কৰিছোঁ কিয়নো লেটাগুটিকেইটা ছাইডত থৈ কোমোৰা ভাজিখন লৈ এইখিনি গৰম ভাত একাঁহী বাঢ়ি লৈছোঁ আৰু মা কচমৰে হানি হানি বাহিৰত যিমান বৰষুণ দিয়ে দিয়ক মইতো ভোজ জলকীয়া এটা লৈ নিমখ অকণমান ছাইডতে লৈ আৰু লেপেটিকাই মাটিতে এখন পাতি পৰি খাইছোঁ আৰু মজাই বেলেগ অ' আৰু আপোনালোকেতো চাই আছে চ' চাওকচোন বাৰু ইমান মস্তি লৈছে জলকীয়াতে পুৰিছে কিন্তু দেই লেটা গুটি তৃপ্তি চাওকচোন বাৰু আপোনালোকে
আপোনালোকে বাৰু কোনে কোনে এই লেটাবিলাক খাই কওকচোন বাৰু, সঁচাকৈ বৰ ভাল লাগে ন? মুখত সুমুৱাই যেতিয়া চুবাই কেতিয়াবাতো বইল কৰি আমি খাই দিওঁ, আৰু এতিয়াতো আজি অলপ তেল জলকীয়া কেইটামান দি পিঁয়াজ অলপ দি শুকানকৈ বনাই লৈছোঁ, মজাই লাগিছে আৰু। আজিতো অলপ তেল চেল দিয়ে বনাইছোঁ, শুকান জলকীয়া দি দিছোঁ আৰু সুন্দৰকৈ পিঁয়াজ কাটি লৈছোঁ, শুকানকৈ বনাই আৰু খাই আছোঁ, কাৰণ কিয়নো মোৰ এতিয়া যাবলৈ দেৰি হৈ গৈছে। চ' আপোনালোকে চাই আছে মই এতিয়া ৰাতিপুৱাৰ সাঁজটো এফালৈ যোৱাৰ আগত কেনেকৈ ককা খুন্দাই খাব লাগে তাকেই দেখাই আছোঁ, এয়া আৰু মই খাই আছোঁ এতিয়া। চ' আপোনালোকেও বাৰু কেতিয়াবা ক'ৰবাত যাবলৈ হ'লে এনেকৈ ককা খুন্দাকৈ খাই নে নাখায় কওকচোন বাৰু। তো ফাইনেলি কি হ'ল, বিজলকীয়াটোকে অকণমান ভাঙি লৈছোঁ আৰু এনেকৈ সানি আৰু খাই আছোঁ। চ' কিয়নো আপোনালোকেও জানে যে বিজলকীয়া এটা ল'লে এখন চব্জি লৈ ছাইডত কেইটামান লেটা যদি এনেকৈ উলিয়াই ভালকৈ ভাজি লোৱা হয় কিমান মানে খানাটো কিমান টেষ্টি হয় আপোনালোকে চব ফাইনেলি জানেই নহয় জানো? সেয়েহে মই আপোনালোককো অলপ দেখাবৰ কাৰণে বা আপোনালোকে খালে এনেকৈ খায়নে বা মইনো কেনেকৈ খাইছোঁ তাকে এই বস্তুটো দেখি কাৰ কাৰ কেনেকুৱা এটা অনুভৱ আহিছে কি হ'লে মনত পৰিছে অকণমান কৈ দিয়কচোন বাৰু। হুই হুই ভাই কেচা লাগ রে, দেখি উসকো কেচা লাগ রে, কেনকা লাগিছে বাৰু তামাম জমনি দে। খাই বৈ উঠিলোঁ এতিয়া আৰু লাহেকৈ এক কাঁহি খাই দিলোঁ আৰু খাই বৈ উঠি এতিয়া ইমানে আৰু। এতিয়া মই যাবলৈ দেৰি হৈছে, যাওঁ আপোনালোকে চাই থাকক ক'লৈ যাওঁ কিয় যাওঁ সকলোবিলাক দেখাই থাকিম, কিন্তু আজিৰ ভিডিঅ'টো যে লেটা খোৱা ভিডিঅ' দেই দেই, বাই বাই।